নির্বাচনের প্রাক মুহূর্তত অসমবাসীক বিবেকভোট প্রদানের আহ্বান অনুসূচিত জাতি সমনিরক্ষী উন্নয়ন সমিতির। রাজ্যত বসবাস করা 40 লাখেরও অধিক অনুসূচিত জাতির লোকক সরকারে চরম প্রতারণা করে অহার অভিযোগ অনুসূচিত জাতি সমনিরক্ষী উন্নয়ন সমিতির। নাগরিকত্ব সংশোধনী আইন কোনো কারণতে মানি নোলার অঙ্গীকার সংগঠনটির। প্রলোভনের রাজনীতির পর অনুসূচিত জাতির লোক সচেতন হবলৈ আহ্বান সংগঠনটির। শ্রদ্ধার অসমবাসীলৈ এটি তথা বোকাখাতবাসী রাইজলৈ এটি বিনম্র অনুরোধ, সমাগত 2021 চনের বিধানসভা নির্বাচনত অহাকালিলৈ হবলগা প্রথম পর্যায়ের ভোটগ্রহণের বাবে আবেগিকভাবে নহয় ঢৌৰ দ্বারা আবেগিক নহয় বিবেকেৰে অসমবাসীয়ে ভোটাধিকার সাব্যস্ত করে সুস্থ সবল অসম গঢ়াত অগ্রণী ভূমিকা লবলৈ অনুসূচিত জাতি সমনিরক্ষী উন্নয়ন সমিতি বোকাখাত জেলার তরফৰ আহ্বান জানালো। লগতে কিছুমান রাজনৈতিক নেতায় সাম্প্রতিক সময়ত সভা সমিতিবোৰত কাক লৈ যি মন্তব্য প্রদান করেছে তাক লৈ অনুসূচিত জাতি সমনিরক্ষী উন্নয়ন সমিতি বোকাখাত জেলার তরফৰ তীব্র বিরোধিতা করছো, যেহেতু কা আমি আগতে মনা নাছিলোঁ আৰু কা এতিয়াও আমি নামানো, এয়া আমি দৃঢ়তাৰে পুনৰবাৰ ক'ব বিচাৰিছোঁ যে কা পুনৰবাৰ যদি অসমীয়াৰ ওপৰত জাপি দিব লগা হয় তেনেহলে অসমীয়াৰ অস্তিত্বৰ প্ৰতি চৰম ভাবুকি আহিব বুলি আমি ভাবোঁ। লগতে গণতন্ত্ৰক কবৰ দিবলৈ যি ব্যৱস্থা কৰিছে সেই ব্যৱস্থাক আমি তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ। আৰু এটা কথা আমি কওঁ যে খুব হাঁহিৰ কথা, অসমত মদৰ দাম কম কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে আকাশলংঘী হৈছে। আপোনালোকে দেখা পাইছে যে অসমৰ বজাৰত ইতিমধ্যে সামগ্ৰীসমূহৰ যি মূল্যবৃদ্ধি, অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্যবৃদ্ধি, এই মূল্যবৃদ্ধিয়ে অসমীয়া ৰাইজক অতিষ্ঠ কৰি তুলিছে। ই কেনে আজব কথা য'ত অসমত মদৰ দাম কম, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি হয়। মানে এইটো কথা ইয়াৰ পৰা এটা প্ৰতিপন্ন হৈছে যে অসমত মদৰ জৰিয়তে নিকৃষ্ট ৰাজনীতি কৰি অসমীয়া জাতিক ভৱিষ্যতে অন্ধকাৰ কৰিব বিচাৰিছে। আৰু এটা কথা পুনৰাই ক'ব বিচাৰিছোঁ যে অসমত অনুসূচিত জাতিৰ নামত সংৰক্ষিত যিকেইটা এলেকা, সংৰক্ষিত যিকেইটা বিধানসভা নিৰ্বাচনত যিসকল প্ৰতিনিধিয়ে প্ৰতিনিধিত্ব কৰিব বা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, সেই অনুসূচিত জাতিৰ লোকসকললৈ আমি অনুসূচিত জাতি সমনিৰক্ষী উন্নয়ন সমিতি বোকাখাত জিলাৰ তৰফৰ এটি আহ্বান জনাইছোঁ যে সমগ্র অসমত বসবাস করা অনুসূচিত জাতির 40 লাখেরও উদ্ধত লোকসকলের উত্তরণের বাবে তথা উন্নয়নের বাবে আপনাদের আপনাদের ভূমিকা তথা গুরুত্বপূর্ণ যে দায়িত্ব সেই সময় পালন করক, যেহেতু আমি দেখা আমি পরিলক্ষিত করছো যে সাম্প্রতিক সময়ত রাজনৈতিক প্রেক্ষাপটত সমাগত 2021 চনের নির্বাচনের আগমুহূর্তত যিসকল রাজনৈতিক নেতায় সভা সমিতিসমূহত অসমত বসবাস করা বিভিন্ন ধরনের জনগোষ্ঠীসকলের নাম লবলৈ কুণ্ঠাবোধ নকরে কিন্তু অনুসূচিত জাতির লোকসকলের নাম লবলৈ তেওঁলোকে কুণ্ঠাবোধ করে। ইয়ার পর এটা কথা পরিলক্ষিত হয়েছে যে অনুসূচিত জাতির লোকসকলক প্রত্যেকখন সরকারে চরম প্রতারণা তথা শোষণ আৰু নিকৃষ্ট ৰাজনীতিৰ জৰিয়তে অনুসূচিত জাতিৰ সকলো লোকসকলক হেয় জ্ঞান প্ৰতিপন্ন কৰিছে। গতিকে আমি অনুসূচিত জাতি সমনিৰক্ষী উন্নয়ন সমিতি বোকাখাত জিলাৰ তৰফৰ পৰা সকীয়াই দিব বিচাৰিছোঁ অনুসূচিত জাতিৰ লোকসকলক সৰলতাক দুৰ্বলতা বুলি ভাবিবলৈ কোনেও যাতে সাহস নকৰে, যিহেতু অনুসূচিত জাতিৰ লোকসকল অসমৰ খিলঞ্জীয়া লোক আৰু খিলঞ্জীয়া ভূমিপুত্ৰ।
লগতে পুনৰবাৰ কওঁ যে নিবনুৱা সমস্যা গা কৰি উঠিছে, সেই নিবনুৱা সমস্যাসমূহৰ প্ৰতি গত নিৰ্বাচনত জয়ী হোৱা বা চৰকাৰ গঠন কৰিবলগীয়া সেই ৰাজনৈতিক দলসমূহলৈ এটি আহ্বান জনাইছোঁ যে অসমত নিবনুৱা সমস্যা নিৰ্মূলৰ কাৰণে আপোনালোকে এক দৃঢ় পদক্ষেপ গ্ৰহণ কৰক, য'ত নেকি আমি দেখিছোঁ অসমত নিবনুৱা সমস্যাৰ ক্ষেত্ৰত কোনো এখন চৰকাৰে কোনোদিনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা নাই, যিহেতুকে অসমত অনুষ্ঠিত হোৱা প্ৰতিযোগিতামূলক পৰীক্ষাৰ পৰা আদি কৰি অসমত অনুষ্ঠিত হোৱা বিভিন্ন পদৰ পৰীক্ষাসমূহৰ ক্ষেত্ৰত যি বিসংগতি, সেই বিসংগতিসমূহ অনাগত সময়ত দূৰ কৰি অসমৰ নিবনুৱা সমস্যা নিৰ্মূল কৰিবৰ কাৰণে আপোনালোকক অসম অনুসূচিত জাতি সমন্বয়ৰক্ষী উন্নয়ন সমিতি বোকাখাত জিলাৰ তৰফৰ পৰা বিনম্ৰভাৱে অনুৰোধ জনালোঁ, ধন্যবাদ। সেয়েহে পুনৰবাৰ শ্ৰদ্ধাৰ অসমবাসীলৈ তথা বোকাখাতবাসীলৈ এটি বিনম্ৰ আহ্বান যে আপোনালোকে আবেগৰ বিব্বল আবেগৰ লগত জড়িত হৈ তথা ঢৌৰ পৰিৱৰ্তে সুস্থ সবল ব্যক্তিক ভোটদান প্ৰদান কৰি নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি এখন সুস্থ সবল অসম তথা গণতন্ত্ৰক মজবুত কৰাত আপোনালোকে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিব বুলি আমাৰ ফালৰ পৰা পুনৰবাৰ বিনম্ৰভাৱে অনুৰোধ জনালোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। খাদ্য সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171। News Nest. We are unstoppable.